অসমৰ বান যি সমস্যা আছে এই সমস্যাৰ কাৰণে কি কয় অমৃত শ্বাহে কি কয় দিল্লীৰ পৰা পঞ্চাশটা পুখুৰী খান্দিলে হব বুলি কয় গছত গৰু এইবিলাক খান্দি অমিত শ্বাহ আহি অমিত শ্বাহে বানপানীৰ সমস্যা সমাধান কৰিবলৈ পুখুৰী খনাৰ কথা কোৱা নাই আমাৰ বৰ ঘৰ খনাৰ কথা কৈছে ইয়াক বুজি পোৱা নাই অমিত শ্বাহ নৰেন্দ্ৰ মোদীৰ ওচৰত গৈ পেলাই তুমি বীৰত্ব দেখুওৱা যে মোৰ ৰাজ্যত বানপানী হৈছে মানুহে খাবলৈ পোৱা নাই অসমৰ জনসাধাৰণ বানত আক্ৰান্ত হৈ আছে আপুনি সাহায্য দিয়ক তেতিয়াহ'লে নিশ্চয় তেওঁলোক দিবলৈ বাধ্য হ'ল হয় কিন্তু তেওঁ যেতিয়া মোৰ দুৱাই আঁঠু কাহি পেলাই তেওঁ ভিক্ষা খুজিবলৈ যায় তেতিয়াহ'লে তেওঁ ভিক্ষাই দিব তেওঁক কেনেকৈ অধিকাৰ দিব যে আমাৰ ইয়াত কিয় উপস্থিত হোৱা নাই তাৰ কথাটো হৈছে বিহাৰত যিকেইজন আছে তেওঁলোক নেতা আছে জনপ্ৰতিনিধি আছে আৰু আমাৰ অসমত যিকেইজন আছে দালাল আছে চামচা আছে কাৰোবাৰ ভৰি ধুওৱা মানুহ আছে তেওঁলোক জনপ্ৰতিনিধি নহয় তেওঁলোকে ভাও ধৰি আছে জনপ্ৰতিনিধিৰ এটা ভাও ধৰিছে দামী কাপোৰ দুযোৰ পিন্ধি এই এওঁলোক হৈছে একো একোটা নীলা শিয়াত আমাৰ অসমীয়া সৰ্বসাধাৰণ জনসাধাৰণৰ মাজত

হাত মোৰা পাণটো তেওঁলোকে আজি হাতীমুৰা পাণ ছিগি যোৱাৰ ফলত আজি কলিয়াবৰ চামগ্ৰী অঞ্চলৰ মানুহৰ পানীত সা নচৰা এটা অৱস্থাৰ সৃষ্টি হৈছে এই টকাবিলাক কোনে খাইছে ইয়াৰো তদন্ত হ'ব লাগে চৰকাৰ প্ৰশাসনে কৰিবলৈ হ'লে চৰকাৰৰ প্ৰত্যেকজন গৈ বাহিৰত আমোদ প্ৰমোদত ঘূৰি আছে আমাৰ স্থানীয় বিধায়কজন আৰু যিজন বৰ্তমান আমাৰ অসম চৰকাৰখনৰ যিজন মুৰববী হিমন্ত বিশ্ব শৰ্মা তেওঁ মাত্ৰ লম্ফ জম্ফ কৰিব পাৰে আৰু তেওঁৰ উন্নয়নৰ যি কথা ধূল সেই কথাবিলাক যে বাস্তৱ ক্ষেত্ৰত ৰূপায়িত হোৱা নাই সেই কথাবিলাক এটা বানপানীয়েও স্পষ্ট কৰি দিলে আজি উজনিৰ পৰা নামনিলৈ সকলো অসমৰ জনসাধাৰণ বানত আক্ৰান্ত হৈ আছে আৰু হৈছে কিহৰ কাৰণে কাৰণ সকলো ঠাইতে মাথৌৰি ভাঙিছে আৰু এই মাথাউৰি বিলাক বোলে বহুত পুৰণি মাথাউৰি ভাঙিছে এনেকুৱা নহয় নৱ নিৰ্মিত মাথৌৰি ভাঙিছে গতিকে যিজন বান নিয়ন্ত্ৰণ মন্ত্ৰী আছিলে তেওঁৰ ভূমিকা মুখ্যমন্ত্ৰীৰ ভূমিকা নিশ্চয় সন্দেহজনক কাৰণ টীকাথকলিৰ লগত যদি কমিশ্যন জড়িত হৈ থাকে তেতিয়াহলে জনসাধাৰণে এই ধৰণৰ জীয়াতো ভুগি থাকিবই লাগিব নমস্কাৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো বৰ্তমান অসমৰ বিভিন্ন প্ৰান্ত এতিয়া প্লাৱিত হৈ আছে বাহনি পানীয়ে হওক বা এন এছ পি চিয়ে পানী এৰি দিয়াৰ ফলতেই হওক বিভিন্ন কাৰণত এতিয়া অসমৰ আঠাইশখনকৈ জিলা প্লাৱিত হৈ আছে বহু হাজাৰ হাজাৰ পৰিয়াল এই বানপানীত ক্ষতিগ্ৰস্ত হৈছে এই সময়ত জনসাধাৰণে বিচাৰিছে যে তেওঁলোকে নিৰ্বাচন কৰি পঠিওৱা জনপ্ৰতিনিধিজন তেওঁলোকৰ সুখ দুখৰ বুজ লবৰ বাবে এই সুখ দুখৰ এই দুখৰ সময়ছোৱাত তেওঁলোকৰ সমভাগী হওক তেওঁলোকৰ কাষত থাকক আৰু তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবৰ বাবে তেওঁলোকে নিৰ্বাচন কৰি পঠিওৱা জনপ্ৰতিনিধিয়ে ব্যৱস্থা গ্ৰহণ কৰক কিন্তু এই সময়ত বিজেপি দলৰ এগৰাকী নেতা এগৰাকী বিধায়কৰ কথা আমি আছে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যিগৰাকী বিধায়ক বৰ্তমান সেইসকল জনতাৰ কাষত উপস্থিত থকা নাই যিসকল জনতাই তেখেতক নিৰ্বাচন কৰি পঠিয়াইছিল তেখেত বৰ্তমান উপস্থিত আছে বিদেশত বহিৰাষ্ট্ৰত তেখেতে পুত্ৰৰ উপনয়নৰ বাবে উপস্থিত আছে প্ৰমোদ ভ্ৰমণত এক প্ৰকাৰ প্ৰমুদ ভ্ৰমণত তেওঁ বৰ্তমান উপস্থিত আছেগৈ থাইলেণ্ডত আৰু এই সম্পৰ্কত আজি আমি আলোচনা কৰিম আমাৰ সৈতে আজি উপস্থিত আছে ৰাইজৰ দলৰ সাধাৰণ সম্পাদক গিৰিশংকৰ গোস্বামী আমাৰ সৈতে উপস্থিত আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি ৰাজু বৰা আৰু আমাৰ সৈতে উপস্থিত আছে বীৰ লাচিত সেনা অসমৰ কেন্দ্ৰীয় সমিতিৰ মুখপাত্ৰ প্ৰকাশ বৰুৱা তিনিওগৰাকীকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো যিহেতু আপোনালোক তিনিওগৰাকী সেই সমষ্টিটোৰ পৰাই আছে যিটো সমষ্টিৰ বিধায়কগৰাকী বৰ্তমান প্ৰমোদ ভৱনত বহিৰাষ্ট্ৰত উপস্থিত আছেগৈ বৰহমপুৰ সমষ্টিৰ জীতু গোস্বামী বৰ্তমান পুত্ৰৰ উপনয়ন আয়োজন কৰিবৰ বাবে এক তেখেতৰ বন্ধু বান্ধৱসহ একোনে পোনে মই যাব বিচাৰিছো ৰাইজৰ দলৰ সাধাৰণ সম্পাদক গিৰিশ শংকৰ গোস্বামীৰ কাষলৈ যিহেতু আমি দেখিবলৈ পাইছো ৰাইজৰ দলৰ এগৰাকী বিধায়ক ৰাইজৰ দলৰ বিধায়কগৰাকী শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ এই সময়ত বৰ্ণাট্য লোকসকলৰ কাষত উপস্থিত আছে কিন্তু তাৰ পাছতো মুখ্যমন্ত্ৰীয়ে নিৰ্দেশনা প্ৰদান কৰাৰ পাছতো মুখ্যমন্ত্ৰীয়ে কাঢ়া নিৰ্দেশ প্ৰদান কৰিছিল বিজেপিৰ বিধায়কসকললৈ যে এই দুৰ্যোগৰ সময়ত তেওঁলোক জনতাৰ কাষত উপস্থিত থাকক কিন্তু তাৰ সলনি এতিয়া বিজেপিৰ বিধায়কবোৰ উপস্থিত আছে প্ৰমোদ ভ্ৰমণত থাইলেণ্ডত উপস্থিত আছে এই সমগ্ৰ বিষয়ত আপুনি আৰম্ভণিতে চমুকৈ কি ক'ব চাওক প্ৰথম কথাটো কাৰোবাৰ ব্যক্তিগত কামত তেওঁ কলৈ গৈছে সেই কথাটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় কিন্তু আমাৰ কাৰণে গুৰুত্বপূৰ্ণ হৈছে যে বহমপুৰ সমষ্টিৰ এতিয়া বানপানী হৈছে ইয়াৰ জনসাধাৰণ বানাক্ৰান্তহুগিব লগা হৈছে আৰু তাৰ পাছত বিধায়ক গৰাকী জনসাধাৰণৰ কাষত নাই তেওঁ ব্য়ক্তিগত কাৰণত তেওঁ কত আছে সেই কথাটোত কৈ পেলাই তেওঁ কিয় বহমপুৰবাসী ৰাইজৰ ওচৰত নাই সেই কথাটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ আমি বিচাৰিছিলো যে যিহেতু তেওঁ এগৰাকী নিৰ্বাচিত জনপ্ৰতিনিধি গতিকে তেওঁ জনসাধাৰণৰ মাজত থাকক এই বিপদৰ সময়ত ব্ৰহ্মপুৰৰ যিসকল বানাক্ৰান্ত আছে তেওঁলোকৰ কাষত আহি তেওঁ থিয় হওক কিন্তু তাকে নকৰি পেলাই যিবিলাক বাতৰি আমি দেখা পাইছো সেই বাতৰিবিলাকত স্পষ্ট ভাৱে কোৱা হৈছে যে তেওঁ পুত্ৰৰ উপনয়নৰ কাৰণে বিদেশত গৈছে গতিকে এই কথাটোৱে প্ৰমাণ কৰে যে তেওঁ ব্ৰহ্মপুৰৰ জনসাধাৰণৰ বাবে তেওঁৰ কোনো দায়িত্ব নাই দায়বদ্ধতা নাই আৰু তেওঁ কেৱল মাথো ভোট বেংক হিচাপে ব্ৰহ্মপুৰৰ ৰাইজক ব্যৱহাৰ কৰি আহিছে কিন্তু যিখিনি সময়ত ব্ৰহ্মপুৰৰ জনসাধাৰণ বিপদত পৰে সেইখিনি সময়ত তেওঁ ব্ৰহ্মপুৰৰ বাসীৰ ওচৰত উপস্থিত হোৱাৰ সলনি তেওঁ ব্যক্তিগত কামক বেছি গুৰুত্ব দিলে তেওঁ প্ৰকৃততে যেতিয়াই ব্ৰহ্মপুৰত বানপানী হৈছিলে তেওঁ যতেই নাথাকক কিয় ব্ৰহ্মপুৰৰ ৰাইজৰ ওচৰলৈ উভতি আহিব লাগিছিলে আপুনিয়ে কৈছে যে মুখ্যমন্ত্ৰীয়েও নিৰ্দেশনা দিছে বিজেপিক সেই সম্পৰ্কে মই বিশেষ একো নাজানো কিন্তু মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ক নিদিয়ক যিহেতু এই সমষ্টিৰ ভোটাৰে তেওঁক ভোট দি জয়ী কৰাইছে গতিকে এই সমষ্টিৰ জনসাধাৰণৰ বিপদৰ সময়ত তেওঁ জনসাধাৰণৰ ওচৰত উপস্থিত থকাটো তেওঁৰ নৈতিক দায়িত্ব আছিলে আৰু তেওঁ যদি সেই দায়িত্ব পালন কৰিব নোৱাৰে তেতিয়াহ'লে এক আশাৰে আমি কব লাগিব যে তেওঁ এগৰাকী বিধায়ক হিচাপে তেওঁৰ দায়িত্ব পালনত ব্যৰ্থ হৈছে বাকী তেওঁৰ ব্যক্তিগত কথা বতৰাবিলাকক লৈ আমি বিতৰ্ক নকৰো কাৰণ বানৰ আক্ৰান্ত জনসাধাৰণৰ আমি বিপদ আপদৰ সময়ত তেওঁলোকৰ কাষত থিয় হৈ থাকিব বিচাৰিছো এই বিষয়টোক লৈ ৰাজনীতি কৰিব খোজা নাই আহ ঘিৰি শংকৰ গোস্বামী আহিব বিচাৰিছো জনৰ জনসাধাৰণে কি আশা কৰিব তেওঁৰ পৰা কি আশা কৰিবলৈ এতিয়া আৰু বাকী আছেগৈ নাই জনসাধাৰণে তেওঁৰ পৰা একো আশা নকৰে আৰু নকৰে কাৰণে এই কথাটো প্ৰমাণিত হবলৈ গৈ আছে যে জনসাধাৰণৰ মাজত খুব আৰু অসন্তুষ্টি আছে আৰু তেওঁ যদি জনসাধাৰণৰ স্বাৰ্থ ৰক্ষা কৰিব নোৱাৰে তেতিয়া সন্তুষ্টি স্বাভাৱিক এতিয়া কথা হৈছে যে কামপুৰত বা ব্ৰহ্মপুৰত বানপানী কিয় হৈছে বানপানী এইকাৰণেই হৈছে যে যিখিনি সময়ত ইয়াত মাথাউৰি বিলাক নিৰ্মাণ কৰিব লগা আছিলে সেইখিনি সময়ত চৰকাৰে সেই মাথাউৰি বিলাক নিৰ্মাণত গুৰুত্বপূৰ্ণ ভূমিকা নললে বাৰিষাৰ সময়ত মাথাউৰি নিৰ্মাণ কৰি দেখুৱালে ৰোধ কৰাটো সম্ভৱ নহয় প্ৰথম কথা দ্বিতীয় কথা এই যে কামবিলাক কৰিছে মাথাউৰি এই কামবিলাক নিম্ন মানদণ্ডৰ হৈছে আৰু কামবিলাক শাসক পক্ষৰ নেতা পালি নেতাসকলে কৰিছে এতিয়া কোনে কৰিছে তেওঁলোকৰ ঠিকাদাৰ তালিকাখন উলিয়াই ললে এই কথাটো স্পষ্ট হৈ পৰিব যে এই বহমপুৰত ব্ৰহ্মপুৰবাসী আজি বানত আক্ৰান্ত হৈ থকাৰ কাৰণে জগৰীয়া কোন নিশ্চয় এই বিধায়ক গৰাকী আৰু তেওঁৰ যিসকল সংগো পংগ আছে যিসকলে তেওঁক বিভিন্ন সময়ত আৱৰি সাৱৰি ৰাখিছে সেই ঠিকাদাৰ যিসকল ঠিকাদাৰে কামবিলাক সময়ত নকৰাৰ কাৰণে কামবিলাক উন্নত মানদণ্ডৰ নকৰাৰ কাৰণে আজি মাথাউৰি ভাঙি পেলাই পানী সোমাব লগা পৰিস্থিতি আৰু পৰিৱেশৰ সৃষ্টি হৈছে গতিকে আজি যে ব্ৰহ্মপুৰৰ জনসাধাৰণ বানত কক বকাই আছে আৰু ব্ৰহ্মপুৰৰ জনসাধাৰণে যে আজি বিধায়ক গৰাকী নাথাকাৰ কাৰণে খুব আৰু অসন্তুষ্টি প্ৰকাশ কৰিছে সেয়া তেওঁলোকৰ অধিকাৰ কাৰণ এই বিধায়ক গৰাকীয়ে তেওঁলোকক নানান প্ৰতিশ্ৰুতি দি পেলাই একৈশৰ নিৰ্বাচনত জয়ী হৈছিলে প্ৰথমবাৰ বাবে বিজেপিৰ এগৰাকী বিধায়ক জয়ী হৈছিলে কিন্তু বিজেপিয়ে যে কেৱল মাথো ঠিকাদাৰৰ কাম কৰিব জানে বিজেপিয়ে যে কেৱল মাথো ধনী পুঁজিপতিগোষ্ঠীৰ হৈ কাম কৰে সাধাৰণ জনতাৰ প্ৰতি তেওঁলোকৰ যে কোনো দায়িত্ব আৰু দায়বদ্ধতা নাই এই বিধায়কগৰাকীয়ে কাম কাজে প্ৰমাণ কৰি দিছে আজি যদি তেওঁ সঁচাকৈ দায়িত্ব থাকিলে হয় আপুনি ঠিকেই কৈছে যে তেওঁ ব্ৰহ্মপুৰৰ জনসাধাৰণৰ মাজত উপস্থিত থাকিলে হয় হয়তো এনেকুৱা কথা নহয় যে লঘোণ জনীখন পিছুৱাই দিব নোৱাৰে নিশ্চয় পিছুৱাই দিব পাৰিলে হয় কিন্তু তেওঁ ব্যক্তিগত কথাক গুৰুত্ব দিলে তেওঁ সামাজিক বা ৰাজহুৱা যিটো স্বাৰ্থ জড়িত বিষয়টো গুৰুত্ব দিয়া নাই গতিকে এইবিলাক নিশ্চয় বহমপুৰ সমষ্টিৰ ভোটাৰে তেওঁক জবাবদেহি কৰিব কিন্তু এতিয়া প্ৰথম কথাটো হৈছে যে চৰকাৰে ব্ৰহ্মপুৰবাসীৰ বান সমস্যাটো সমাধান কৰিবৰ কাৰণে গুৰুত্বপূৰ্ণ ভূমিকা লোৱা উচিত এই যে মাথাউৰি বিলাক নিৰ্মাণ সময়ত হৈ নাথিলে তাৰ কাৰণে কোন জগৰীয়া কোন ঠিকাদাৰ জগৰীয়া কোন বিষয় জগৰীয়া তেওঁলোকৰ বিৰুদ্ধে জনসাধাৰণ আক্ৰান্তাহি মধুসূদন দেখুৱাব সেইটোতো হব নোৱাৰে গতিকে কোনোবাটো জবাবদেহি হব লাগিব গতিকে মুখ্যমন্ত্ৰীয়ে হওক বা বান নিয়ন্ত্ৰণ মন্ত্ৰীয়ে হওক বা স্থানীয় বিধায়কেই হওঁক তেওঁলোকক জবাবদেহি কৰা হব আৰু ৰাইজৰ দলে নিশ্চয় তেওঁলোকক জবাবদেহি কৰি আহিছে আৰু ভৱিষ্যতলৈ কৰিছে অখিল গগৈ শিৱসাগৰৰ বিধায়ক হৈ আছে তেওঁ শিৱসাগৰত বানাকান্তৰ মাজত নিজে নাৱত উঠি পেলাই জনসাধাৰণক যি পাৰে সহায় কৰিবৰ কাৰণে উঠি পৰি লাগিছে কিন্তু বহমপুৰৰ বিধায়ক গৰাকীয়ে বিদেশত আছে বুলি পেলাই আমি শুনিছো আৰু তেওঁৰ যিসকল পালি পহৰীয়া ইয়াত আছে তেওঁলোকে সেই কথাটোক ভাল কাম বুলি পেলাই প্ৰমাণিত কৰিবৰ কাৰণে সামাজিক মাধ্যমত লেখা মেলা কৰা বা সাংবাদিকৰ বিৰুদ্ধে লেখা মেলা কৰাও আমাৰ দৃষ্টিগোচৰ হৈছে প্ৰথম কথা হৈছে যে বিধায়কগৰাকীয়ে যদি ভুল কৰিছে সেই ভুলৰ কাৰণে তেওঁ অনুতপ্ত হোৱা উচিত তেওঁ ব্ৰহ্মপুৰৰ ৰাইজৰ ওচৰত ক্ষমা খোজা উচিত আৰু তেওঁৰ নিজৰ দায়িত্ব পালন কৰিবৰ কাৰণে তেওঁ যতেই নাথাকক কিয় তেওঁ আহি পেলাই ব্ৰহ্মপুৰৰ বানাক্ৰান্তৰ ওচৰত উপস্থিত হোৱা উচিত অন্ততঃ আমি ৰাইজৰ দলৰ পৰা সেইটোৱে বিচাৰো নিশ্চয় আহ ৰাজু বৰা এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে ৰাজু বৰুৱাৰ পাছতে আমি পুনৰবাৰ উভতি আহিম প্ৰকাশ বৰুৱাৰ ওচৰলৈ আহ ৰাজু বৰা ডাঙৰীয়া যিহেতু দেখিবলৈ পোৱা গৈছে যে এই বিজেপি চৰকাৰখনে দুৰ্নীতিৰ প্ৰতি শূন্য সহনশীলতাৰ শ্লোগান দিয়ে কিন্তু কিছু সময় পূৰ্বে আমাক জনাইছে গিৰিশংকৰ গোস্বামী ৰাইজৰ দলৰ সাধাৰণ সম্পাদক তেখেতে জনাইছে যে যিসমূহ মথাউৰি বানপানী প্ৰতিৰোধ কৰিবৰ বাবে যিসমূহ মথাউৰি নিৰ্মাণ কৰা হৈছে এই মথাউৰিসমূহৰ কাম অতি নিম্নমানৰ হৈছে মথাউৰিসমূহ উপযুক্ত সময়ত হৈ নুঠিল গতিকে আপুনি এ কৃষমুক্তি সংগ্ৰাম সমিতিৰ হৈ আপুনি যিহেতু সেই অঞ্চলত কাম কৰি আছে আপুনি দেখিছে যে এই মথাউৰিসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কিবা গাফিলতি হৈছিল নেকি বা এই মথাউৰিসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কোনোবা দুৰ্নীতিৰ দুৰ্নীতি হৈছিল নেকি বা চৰকাৰ নিজৰে আছে বিজেপিৰে চৰকাৰ বিজেপিৰে বিধায়ক আৰু তাৰ পাছতো সময়মতে এই মথাউৰিসমূহ নিৰ্মাণ কৰি বান প্ৰতিৰোধ কৰিব নোৱাৰাৰ আঁৰৰ কি কাৰণ বুলি আপুনি ভাবে চাওক এই মাথাউৰি যিবিলাক আচলতে মাথাউৰি যি সময়ত নিৰ্মাণ কৰিব লাগে খৰালি কালত নিৰ্মাণ কৰিব লাগে তেওঁলোকে খৰালি নিৰ্মাণ নকৰি পেলাই এতিয়া তেওঁলোকে যেতিয়া বানপানীটো আহে তেতিয়া বালিৰ বস্তাত কিছুমান বালি ভৰাই পেলাই তেওঁলোকে মানে প্ৰতিৰোধ কৰিবলৈ বিচাৰে আচলতে এনেদৰে নহয় আৰু যিবিলাক ঠিকাদাৰক দি পেলাই কাম কৰে সেইবিলাক কোনো ঠিকাদাৰ নহয় এইবিলাক তেওঁলোকৰ বহতীয়া চামচা আৰু সেই চামচাক দি পেলাই তেওঁলোকে কাম কৰে গতিকে তেনেকুৱা এটা অৱস্থা হৈছে আৰু ইয়াত বিশেষকে চৰকাৰী নেতা পালি নেতা জড়িত যদিও ইয়াত চৰকাৰী ভাৱে যিবিলাক বিষয়া আছে সেই সেই বিভাগৰ ইঞ্জিনিয়াৰ সকলো ইয়াত জড়িত হৈ পেলাই তেওঁলোকে এটা শকত অংকৰ মুনাফা লোটাৰ এটা চক্ৰান্ত চলাই যাৰ কাৰণে ইয়াৰ ভুক্তভোগী ৰাইজ হবলগীয়া হৈছে প্ৰতি বছৰে বানপানীয়ে এই অঞ্চলটো একে হাবু দাবু খুৱাইছে মানুহক এতিয়ালৈকে ব্ৰহ্মপুৰ সমষ্টি কামপুৰ ৰাজহক্ৰ যমুনামুখ ৰাজহক্ৰ আৰু ৰহা ৰাজহ চক্ৰত এইটো তিনি নম্বৰৰ বানপানী এতিয়া বানপানীটো আমাৰ এই অঞ্চলত পোন্ধৰ দিনীয়া হৈ পৰিছে এতিয়া পোন্ধৰ দিনৰ মূৰে মূৰে এই অঞ্চলত বানপানী হয় আৰু মানুহৰ একদম এটা তথৈবছ অৱস্থা হৈছে কিন্তু এইখিনি সময়ত ইয়াৰ যিবিলাক আমাৰ জনপ্ৰতিনিধি তেওঁলোকে কিন্তু ৰাইজৰ খবৰ লবলৈ তেওঁলোকৰ সকাহ নাই তেওঁলোকে নিজৰ আমোদ প্ৰমোদৰ কাৰণে তেওঁলোকে বিদেশলৈ গৈছে বুলি আমি শুনিছো আৰু এইটো সঁচাকৈয়ে এটা বৰ দুৰ্ভাগ্যজনক কথা আৰু এইটো হবই কাৰণ তেওঁলোকৰ সংস্কৃতিটোৱে সেইটো তেওঁলোকে মানুহ জীয়াই থকাটো নিবিচাৰে তেওঁলোকক লাগে ধৰ্ম তেওঁলোকক লাগে ধৰ্মৰ নামত ৰাজনীতি কৰি তেওঁলোকে কিদৰে ভোট সংগ্ৰহ কৰিব পাৰে তেওঁলোকক সেইটো লাগে তেওঁলোকক মানুহক মানুহ হিচাপে জীয়াই থকাটো তেওঁলোকে নিবিচাৰে আৰু বিশেষকে পূৰ্বাঞ্চলৰ বিশেষকে অসমৰ মানুহক তেওঁলোকে মানুহ হিচাপে কেতিয়াও গণ্য নকৰে ইয়াৰ জ্বলন্ত উদাহৰণ আপোনাৰ যোৱাকালি গম পাইছে যে হাতীমুৰা বান্ধ ছিঙি গৈছে হাতীমুৰা বান্ধটো তেওঁলোকে কিমান কোটি কোটি টকা খৰচ কৰি পেলাই হা নচৰা কেশৱ বাইক দি থকা আমি দেখা পাইছো কালি তেওঁ কান্দো কান্দো ভয়াতুৰ হৈ পেলাই তেওঁ মানে বাইক দি আছে টিভিৰ সন্মুখত আচলতে আমি লাজ পাইছো আমি দুখ পাইছো যে এনেকুৱা জনপ্ৰতিনিধিয়ে আমাক প্ৰতিনিধিত্ব কৰিছে আৰু ইয়াৰ সকলোবিলাক ধন যি ঠিকাদাৰে লুটি লৈ গৈছে লুণ্ঠন কৰিছে আৰু যি দুই নম্বৰী কাম কৰি পেলাই ৰাইজক আজি হাৰাশাস্তি কৰিছে তাৰ শাস্তি নিশ্চয় চৰকাৰে দিবৰ কাৰণে ইয়াৰ ওপৰত চি বি আইৰ তদন্ত তেওঁলোকে কৰক যি সাহস আছে তেওঁলোকে চি বি আইৰ তদন্ত দি পেলাই হাতী মূৰাৰ বান্ধ ছিগি গল ইয়াৰো তদন্ত কৰক আজি ধেমাজি অঞ্চলত পানী হৈছে ডিব্ৰুগড় চহৰত পানী হৈছে আজি সমগ্ৰ অসম মাজুলীৰ আজি এটা তথৈবছ অৱস্থা হৈছে গতিকে চৰকাৰে কেৱল নিৰ্বাচনৰ আগত এই বিজেপি চৰকাৰে এতিয়া এঘাৰ বছৰত ধৰি দিছে তাৰ পিছতো কোনো বান সমস্যা সমাধান নকৰিলে আমি বাৰে বাৰে প্ৰথম অৱস্থাৰ পৰাই কৈ আহিছিলো যে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে ৰাষ্ট্ৰীয় সমস্যা হিচাপে আজিলৈকে এই চৰকাৰে ঘোষণা নকৰিলে কাৰণ বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিলে কেন্দ্ৰৰ মানে তলি উদন হৈ যাব উদন কৰিলে ইয়াৰ গঢ়িটাত তেওঁলোকে আদানি আম্বানিত বিক্ৰী কৰিব পাৰিব বহি ৰাজ্য বহি ৰাষ্ট্ৰত তেওঁলোকে আমাৰ সম্পদ বিক্ৰী কৰিব পাৰিব সেইবিলাকক কিন্তু তেওঁলোকে ৰাষ্ট্ৰীয় সম্পদ হিচাপে স্বীকৃতি দিব বিচাৰে ৰাষ্ট্ৰীয় সম্পদ হিচাপে ঘোষণা কৰে কিন্তু বানপানীত অসমৰ ৰাষ্ট্ৰীয় সম্পদ হিচাপে আজিলৈকে এ সমস্যা হিচাপে ঘোষণা নকৰিলে গতিকে আজি আমি এই মঞ্চৰ পৰা আকৌ পুনৰ চৰকাৰক দাবী জনাইছো অসম চৰকাৰ ভাৰত চৰকাৰক আমি জনাইছো যে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক অসমৰ মানুহক

বৰ্তমান চৰকাৰৰ প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব প্ৰত্যেকটো ব্যৱস্থা ৰাইজে জনসাধাৰণে নিজে লব লগা হৈছে চৰকাৰ প্ৰশাসনে কৰিবলৈ হলে চৰকাৰৰ প্ৰত্যেকজন গৈ বাহিৰত আমোদ প্ৰমোদত ঘূৰি আছে আমাৰ স্থানীয় বিধায়কজন আৰু যিজন বৰ্তমান আমাৰ অসম চৰকাৰখনৰ যিজন মুৰব্বী হিমন্ত বিশ্ব শৰ্মা তেওঁ মাত্ৰ লম্ফ জম্ফ কৰিব পাৰে আৰু তেওঁৰে চাম চাহ পীযু চাজৰিকা তেখেতে মাথো গুন্দামী কৰিব পাৰে জানে আৰু ভয় ভয় ভীতি খুৱাব পাৰে আৰু তেওঁৰে আদৰ্শ লৈ আমাৰ বৰ্তমানৰ ব্ৰহ্মপুৰৰ যিজন বিধায়ক তেখেতে ৰাইজে প্ৰতিবাদ কৰিলে কপিলি দলং ভাগি যাওঁতে প্ৰতিবাদ কৰাৰ কাৰণে তেওঁ কেছ দিয়ে কেছ দি তেওঁ ৰাইজৰ আগত দম দিয়ে মই ইয়াতে নহয় প্ৰয়োজন নহ'লে মই দিল্লীত কেছ দিম বুলি কয় সেইকাৰণে সেই যিতু গোস্বামী বৰ্তমান যিজন আমাৰ বিধায়ক আছে সম্পূৰ্ণৰূপে অযোগ্য বিধায়ক অযোগ্য এজনক যদি আশী লাহে লাহে ছাব্বিছলৈ বেছি সময় নাই আৰু বৰ্তমান ব্ৰহ্মপুৰ সমষ্টিৰ অন্তৰ্গত কামপুৰত যিখন দলং আছে নতুনকে দলং নিৰ্মাণ কৰিলে সেই দলংখনো এই পৰ্যন্ত তেওঁলোকে মুকলি কৰি দিয়া নাই বিজেপি চৰকাৰৰ কোনোবা নেতা পালি নেতা আহিব লাগিব আহি ইয়াত ভোট খুজিব লাগিব তেওঁলোকে আহি ইয়াত কবহি এই দলংখন বনাই দিছো আমাক ভোট দিয়া এই ইলেকশ্যনৰ সময়লে দলংখন খুলিবলৈ ৰৈ আছে কিন্তু দলংখন অপেনিং নকৰোতে এটা চাইড ইতিমধ্যে খহি গল তাৰ তদন্ত কোনে কৰিব অসমৰ বান যি সমস্যা আছে এই সমস্যাৰ কাৰণে কি কয় অমৃত শ্বাহে কি কয় দিল্লীৰ পৰা পঞ্চাশটা পুখুৰী খান্দিলে হব বুলি কয় গছত গৰু উঠা কথা কয় এইবিলাক অযোগ্যসকলক যিবিলাকে ঋষি মুনি কাপোৰ পিন্ধিব নিশিকা মানুহৰ পৰা বৰ্তমান লজ্জা নিবাৰণ কৰিবলৈ নিশিকা মানুহৰ যিসকলে ভৰিত ধৰি থাকে সেইসকল মানুহৰ পৰা ভাৰতৰ জনসাধাৰণে অসমৰ জনসাধাৰণে কি পাব কি আশা কৰিব পাৰে সেইকাৰণে এইটোৰ দ্বাৰা এটাই কথা প্ৰমাণ হৈছে যে অসমৰ জনসাধাৰণে মহমপুৰ সমষ্টিৰ জনসাধাৰণে সম্পূৰ্ণৰূপে নতুন নৱ প্ৰজন্মক বিচাৰিছে আৰু যোগ্যজনক বিচাৰিছে বিখ্যিতজনক বিচাৰিছে যিসকলে নিজৰ মাথো লাখ পলাশ আৰু নিজৰ লাভ বিলাহতে ঘূৰি থাকে নিজৰ ঘৈণীয়েকক কোটি টকাৰ বস্তু দিয়াত তেওঁলোক দৌৰা দৌৰি কৰিব পাৰে সমষ্টি পানীত পৰি মৰি যায় স্বীকাৰ কৰিব নে নকৰে অলপ দিনৰ আগতো মাকে পৰে মৰি গৈছে পানীত পৰি কিমানটা কামবোৰত এই মহগৰীয়াতিত মানুহ মৰি গৈছে পানীত পৰি তাৰ নৈতিক দায়িত্ব যিটো গোস্বামী আমাৰ ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়কে লব নে নলয় আমাৰ অসমৰ আটাইতকৈ ডাঙৰ গুণ্ডা মন্ত্ৰী হাজৰিকাই লব নে নলয় আমি বানপানীৰ সমস্যা সমাধান কৰিবলৈ পুখুৰী খানাৰ কথা কোৱা নাই আমাৰ বৰ ঘৰ খনাৰ কথা কৈছে ইয়াক বুজি পোৱা নাই আৰু তাতোত গৈ লাজ লগা বিষয়ে হৈছে আমাৰ অসমৰ যিসকল সাংসদ গৈ দিল্লীত আছেগে আমাৰ টকা পইচা লৈ তাত থাকেগে কিন্তু দিল্লীত গৈ তেওঁলোকে চিঞৰিব নোৱাৰে

বিচাৰিছিল দহ হাজাৰ সাতশ পঁচাশী কোটি টকা কিন্তু দিলে মাত্ৰ এহেজাৰ দুশ তিয়াল্লিশ কোটি টকা আৰু তাৰ সমান্তৰালকৈ প্ৰাকৃতিক দুৰ্যোগ আৰু বানপানীৰ নামত অসমীয়া এন ডি আৰ এফৰ পৰা মাত্ৰ দুশ পঞ্চাশ দশমিক তিনি এক কোটি টকা পালে এনেকৈ আচলতে কেন্দ্ৰীয় চৰকাৰৰ এটা বিভাগে অসমৰ দুৰ্যোগসমূহৰ সৈতে বানপানীৰ সৈতে মোকাবিলা কৰিবৰ বাবে নিম্ন পৰিমানৰ পুঁজি তেওঁলোকে এনেকৈ মোকলাই আহিছে আৰু তাৰ সমান্তৰালকৈ আন এটা কথা দেখিবলৈ পোৱা গৈছে যে সদনৰ মজিয়াত কালিৰ দিনটোতো গৌৰৱ গগৈ উত্থাপন কৰিছে যে এদিনৰ ভিতৰতে জলশক্তি মন্ত্ৰীক অসমলৈ প্ৰেৰণ কৰিব লাগে দেখিবলৈ পোৱা যায় যে বিহাৰ বা উত্তৰ প্ৰদেশ বা হিমাচল এইসমূহত যেতিয়া বানপানী বা প্ৰাকৃতিক দুৰ্যোগ হয় তাৰ বাবে চৰকাৰে লৰা ধপৰা কৰা দেখিবলৈ পোৱা যায় কেন্দ্ৰীয় চৰকাৰখনৰ বিশেষ তৎপৰতা এই ৰাজ্যসমূহক লৈ দেখিবলৈ পোৱা যায় কিন্তু বৰ্তমান সময়ত অসমখন বানপানীক কক বকাই আছে কিন্তু তাৰ পাছতো হিমন্ত বিশ্ব শৰ্মালৈ বা মুখ্যমন্ত্ৰীলৈ এটা ফোন কল কৰি বা ছচিয়েল মিডিয়াত এটা পোষ্ট লিখি টুইটাৰত এটা পোষ্ট লিখিয়ে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে এনেকৈ দায়িত্ব সামৰিব বিচাৰিছে নেকি কি কব এই সন্দৰ্ভত এটা কথাই স্পষ্ট ভাৱে কব পাৰি যে আমাৰ যিজন মুখ্যমন্ত্ৰী আছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মা তেওঁৰ নেতৃত্বৰ কাৰণে এই কথাবিলাক হৈ আছে আজি যদি মুখ্যমন্ত্ৰীজনে দিল্লীৰ চকুত চকুত হৈ কথা কব পাৰিলে হয় অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদীক যদি তেওঁ কব পাৰিলে হয় যে মোৰ অসমৰ জনসাধাৰণ বানত আক্ৰান্ত হৈ আছে আপুনি সাহায্য দিয়ক তেতিয়াহ'লে নিশ্চয় তেওঁলোক দিবলৈ বাধ্য হল হয় কিন্তু তেওঁ যেতিয়া মোৰ দুৱাই আঠুক আহি পেলাই তেওঁ ভিক্ষা খুজিবলৈ যায় তেতিয়াহ'লে তেওঁ ভিক্ষাই দিব তেওঁক কেনেকে অধিকাৰ দিব গতিকে অসমৰ মুখ্যমন্ত্ৰী জননৰ অযোগ্যতা আৰু অসমান্যতাৰ কাৰণে আজি অধিকাৰ সলনি কেন্দ্ৰীয় চৰকাৰে আমাক ভিক্ষা দিবলৈ বিচাৰিছে আৰু সেইকাৰণে যিমান খিনি বিচাৰিছে তাৰ এক দহ শতাংশ মান তেওঁলোকক দিব বিচাৰিছে গতিকে এই কথাবিলাকৰ পৰা মুখ্যমন্ত্ৰীজনে বাতৰি কাকতত যিমান ডাঙৰ ডাঙৰ বিজ্ঞাপন দিয়ে প্ৰত্যেক দিনাই তেওঁৰ বাতৰি কাকতত আমি ফটো দেখো প্ৰত্যেক দিনাই টিভিটো অন কৰাৰ লগে লগে তেওঁকেই দেখো আৰু তেওঁৰ উন্নয়নৰ যি কথা ঢোল সেই কথাবিলাক যে বাস্তৱ ক্ষেত্ৰত ৰূপায়িত হোৱা নাই সেই কথাবিলাক এটা বানপানী স্পষ্ট কৰি দিলে আজি উজনিৰ পৰা নামনি লৈ সকলো অসমৰ জনসাধাৰণ বানত আক্ৰান্ত হৈ আছে আৰু হৈছে কিহৰ কাৰণে কাৰণ সকলো ঠাইতে মাথাউৰি ভাঙিছে আৰু এই মাথাউৰি বিলাক বোলে বহুত পুৰণি মাথাউৰি ভাঙিছে এনেকুৱা নহয় নৱনিৰ মাথাউৰি ভাঙিছে গতিকে যিজন বান নিয়ন্ত্ৰণ মন্ত্ৰী আছিলে তেওঁৰ ভূমিকা মুখ্যমন্ত্ৰীৰ ভূমিকা নিশ্চয় সন্দেহজনক কাৰণ ঠিকা ঠুকলিৰ লগত যদি কমিশ্যন জড়িত হৈ থাকে তেতিয়া হলে জনসাধাৰণে এই ধৰণৰ জীয়াতো ভুগি থাকিবই লাগিব এতিয়া আপুনি সুধিছে যে কেন্দ্ৰীয় চৰকাৰে আমাক কিয় মাহী দৃষ্টিৰে চাই আছে সেই কথাটোত স্পষ্ট এই কথাটোৱে যে অসমত যিখন চৰকাৰ আছে সেই চৰকাৰখনে অসমৰ জনসাধাৰণৰ ইচ্ছা আকাংক্ষা আৰু অধিকাৰক প্ৰতিফলিত কৰিব পৰা নাই তেওঁলোকে দিল্লীৰ ওচৰত সেই অধিকাৰসমূহ বিচাৰি যাবলৈ সৎসাহস দেশ পাব অসম গতিকে বিকল্পৰ প্ৰয়োজনীয়তা আছে আপুনি গৌৰৱ গগৈৰ কথা কৈছে মই দেখিছো গৌৰৱ গগৈয়ে পাৰ্লিয়ামেণ্টত অসমৰ কাৰণে মন্ত্ৰীক আহিবৰ কাৰণে অনুৰোধ জনাইছে কিন্তু এটা কথা আপোনালোকে লক্ষ্য কৰক যেতিয়াই ইলেকশ্যন হয় তেতিয়া কিন্তু বিজেপিৰ সকলো বাগা বাগা নেতা অসমলৈ আহে তেতিয়া ফ্লাইটে ফ্লাইটে আহে পাৰ্চনেল এয়াৰক্ৰাফ্ট লৈ পেলাই তেওঁলোক আহে কিন্তু আজি অসমৰ জনসাধাৰণ যেতিয়া জীয়াতু ভুগি আছে বিপদত আছে বানত আক্ৰান্ত হৈ আছে তেতিয়া কিন্তু তেওঁলোকৰ আহিবলৈ সময় আৰু সুবিধা তেওঁলোকে উলিয়াব পাৰে আৰু এই কথাবিলাক স্পষ্ট কৰি দিছে যে এই চৰকাৰখনৰ অসমৰ জনসাধাৰণৰ প্ৰতি কোনো দায়িত্ব দায়বদ্ধতা নাই প্ৰকৃততে যদি এখনীয় দায়বদ্ধ জাতীয়তাবাদী চৰকাৰ অসমত প্ৰতিষ্ঠা নহয় কেতিয়াও অসমৰ সমস্যা কৰিব নোৱাৰে আৰু অসমৰ জনসাধাৰণে এই ধৰণে জীয়াতো ভুগিবই লাগিব গতিকে ছাব্বিছত অসমৰ জনসাধাৰণে নিজে উপলব্ধি কৰিব লাগিব যে অসমত ৰাষ্ট্ৰীয়তবাদৰ বিকল্প হিচাপে আঞ্চলিকতাবাদী আৰু জাতীয়তাবাদী শক্তিক আগবঢ়াই দিব লাগিব আৰু যদি জাতীয়তাবাদী আৰু আঞ্চলিকতাবাদী শক্তিয়ে শক্তিশালী ৰূপত আগবাঢ়িব নোৱাৰে তেতিয়াহ'লে অসমত এই সমস্যা ৰাজু বৰাৰ কাষলৈ যিহেতু দেখিবলৈ পোৱা গৈছে যে এনেকৈ আচলতে এন ডি আৰ এফৰ টকাই নহয় আহ বিভিন্ন সময়ত কেন্দ্ৰীয় কৰৰ অংশ কেন্দ্ৰীয় চৰকাৰে অসমৰ ক্ষেত্ৰত মোকলাই দিয়া নাই অসমৰ বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবেও এই ধনসমূহ এতিয়া মোকলাই দিয়া নাই আৰু অসমৰ যি বান সমস্যা প্ৰতি বছৰে হাজাৰ হাজাৰ লোক লাখ লাখ লোক এই সমস্যাটোৰ সৈতে যুঁজ বাগৰ কৰি আহিছে তেওঁলোক এই সমস্যাত আক্ৰান্ত হৈ আহিছে কিন্তু তাৰ পাছতো এই সমস্যাৰ গুৰুত্ব বুজি আচলতে কেন্দ্ৰীয় চৰকাৰে ইয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা নাই আৰু তাৰ বিপৰীতে অসমৰ অসম চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনেও কেন্দ্ৰীয় চৰকাৰক বাধ্য কৰাব পৰা নাই বাধ্য কৰোৱাৰ বাধ্য কৰাব পৰা নাই লগতে যে ই যিসমূহ প্ৰাকৃতিক দুৰ্যোগ বা বানপানীৰ সৈতে মোকাবিলা কৰিবৰ বাবে যিসমূহ টকা কেন্দ্ৰীয় চৰকাৰে মোকলাই দিব লাগে এই টকাসমূহো মোকলাই নিব পৰা নাই কোনোবা নহয় কোনোবা খিনিত হিমন্ত বিশ্ব শৰ্মাই হয় বুজুৰৰ ৰাজনীতি কৰি আছে নেকি বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত কি কব এইটো একদম সঁচা কথা হেমন্ত বিশ্বই নহয় মানে অসমৰ পৰা যি মানে ৰাষ্ট্ৰীয় দলৰ পৰা যিবিলাক মুখ্যমন্ত্ৰী হব তেওঁলোকে হয় হজুৰি কৰি থাকিব লাগিব দিল্লীত গৈ পেলাই তেওঁলোকে হাতে ভৰে ধৰি কেইটামান ভিক্ষা জুলুঙাত ভৰাই আনিব লাগিব তাৰ বাহিৰে তেওঁলোকক অন্য দাবী কৰিব নোৱাৰে অন্য বেছি দাবী কৰিলে বেছি যদি হুমকি দিয়ে তেওঁলোকে যদি তেওঁলোকক ভাবুকি প্ৰদান কৰে তেতিয়াহ'লে তেওঁলোকৰ সেই মুখ্যমন্ত্ৰী পদেই কাটি যাব গতিকে যেনে যেনে নিজৰ পদটো বচাই ৰখাৰ তেওঁলোকে এটা কৌশল কৰি পেলাই চলি থাকে ইয়াত মানুহৰ কি হৈছে মানুহ কেনেকে জীয়াই থাকিব সেইটো তেওঁলোকৰ বিচাৰ্য বিষয় নহয় তেওঁলোকৰ বিষয় হল কেনেকে গাড়ীখন ৰক্ষা কৰিব লাগে তেওঁলোকৰ পৰিয়াল কেনেকে স্বচ্ছল হব লাগে তেওঁলোকৰ আত্মীয় কুটুম কেনেকে স্বচ্ছল হব লাগে সাধাৰণ নাগৰিক বানপানীত ডুবি থাকক প্ৰাকৃতিক দুৰ্যোগত ধ্বংস হৈ যাওক এইটো তেওঁলোকৰ কোনো আহে নাযায় গতিকে আমি হেমন্ত বিশ্ব শৰ্মাক আমি দাবী জনাইছো যে ইয়াত ব'লডেজাৰে সাধাৰণ দুখীয়া মানুহক ঘৰ ভাঙি বীৰত্ব দেখুৱাই লাভ নাই অমৃত শ্বাহৰ নৰেন্দ্ৰ মোদীৰ ওচৰত গৈ পেলাই তুমি বীৰত্ব দেখুৱা যে মোৰ ৰাজ্যত বানপানী হৈছে মানুহে খাবলৈ পোৱা নাই তুমি টকা দিয়া নহলে খাদ্য সামগ্ৰী দিয়া আৰু অসমৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা নহলে আমিও তোমালোকক মই অসমীয়া হিচাপে মানে কবলৈ বাধ্য থাকিম তেতিয়া যে তোমালোকে কিন্তু অসমত ৰাজত্ব বেছিদিন চলাব নোৱাৰো এই কথাষাৰ হেমন্ত বিশ্বই দিল্লীক কব নোৱাৰে আৰু দিল্লীক কলে তেওঁলোকৰ গাদিশ্যুত হব গতিকে আমি বাৰে বাৰে আকৌ তেওঁলোকক কৈছো যে দিল্লীৰ ওচৰত তোমালোকে দাবী জনোৱা যে অসমলৈ পৰ্যাপ্ত পৰিমাণে এতিয়া খাদ্য সামগ্ৰী আনিব লাগে কিন্তু এতিয়া এজনো কেন্দ্ৰীয় মন্ত্ৰী অসমলৈ আহিবলৈ সময় নাইকিয়া নিৰ্বাচনৰ সময়ত গণ্ডাই গণ্ডাই তেওঁলোকে আহিলে ৰাইজৰ ধনৰ টকা হেলিকপ্তাৰ তেওঁলোকে এৰোপ্লেনত খৰচ কৰিলে এতিয়া কিন্তু তেওঁলোকে বানপানীৰ খবৰ লবলৈ আহিবলৈ সময় নাই যদি বান নিৰ্বাচনৰ আগত বানপানী হলহেতেন অসমৰ ৰাইজৰ কপাল ফুলি গলহেতেন কিন্তু এইটো কেতিয়াও নহয় সদায় এপ্ৰিল মাহত হয় আৰু নিৰ্বাচনৰ পিছত বানপানী হয় আমি দুৰ্ভগীয়া আমি পূৰ্বাঞ্চলৰ মানুহ দুৰ্ভগীয়া অসমৰ মানুহ আমি দুৰ্ভগীয়া আমি বানপানী আমি গৰাখহনীয়া আমি এইবিলাকত কেৱল বছৰি হাবু দাবু খাব লাগে বানপানী নহলে খৰাঙে আমাক হাবু দাবু খুৱাই আমি কৃষকে প্ৰকৃত আমি কৃষি কাৰ্য কৰি চপাই আনিব নোৱাৰো কৃষি কাৰ্য কৰি চপাই অনাৰ পিছতো আমি উচিত মূল্য নাপাওঁ গতিকে আমি অসমৰ মানুহ আমি সদায় এনেদৰে থাকিব লাগিব কেৱল আমাৰ তেওঁলোকৰ চকু দিল্লীৰ আমাৰ তেল চাহপাত কয়লা গড়কেইটাৰ ওপৰত চকু বানপানীয়ে গৰা খহাইছে বানপানীয়ে গাঁওকে গাঁও উটুৱাই লৈ গৈছে বানপানীয়ে স্কুল নামঘৰ মছজিদ মন্দিৰ ধ্বংস কৰি পেলাইছে এইবিলাক চৰকাৰে আহে নাযায় তেওঁলোকৰ কেৱল অসমৰ সম্পদ কেনেদৰে মাটিৰ তলেদি ৰেলেৰে তেওঁলোকে কঢ়িয়াই থাকিব পাৰে এই কৌশল তেওঁলোকৰ চলি থাকিলেই এই যন্ত্ৰটো চলি থাকিব পাৰিলেই দিল্লী চলি থাকিব আৰু অসমৰ মানুহ যিদৰে জীয়াই থাকে জীয়াই থাকক এইটো দিল্লী আহে নাযায় গতিকে হেমন্ত বিশ্বক আমি শেষবাৰৰ কাৰণে আকৌ কৃষক মুক্তিৰ তৰফৰ পৰা আমি সকীয়াই দিছো যে দিল্লীত কৈ পেলাই আঁঠু কাহি নহয় বুঢ়া আঙুলি দেখুৱাই তৰ্জনী আঙুলিৰে তৰ্জন কৰা যে অসমৰ মানুহে এতিয়া বানপানীত হাবু ধাবু খাই আছে অসমৰ মানুহে খাবলৈ পোৱা নাই অসমত প্ৰতিদিনা মানুহৰ মৃত্যু মৃত্যু সাৱটি লবলগীয়া হৈছে বানপানীত গতিকে বানপানীৰ এতিয়া বৰ্তমান মোকাবিলা কৰি চৰকাৰে পৰ্যাপ্ত পৰিমাণে খাদ্য সামগ্ৰীকে আদি কৰি আৰু ভাঙি যোৱা ছিঙি যোৱা মাথাউৰি পুনৰ নিৰ্মাণৰ কাৰণে তোমালোকে আমাক টকা দিয়া নহলে আমিও তোমালোকক দিল্লী তোমালোকে একে চৰকাৰলৈ আমি তোমালোকক কিন্তু শান্তিত থাকিবলৈ নিদিম এই কথা যদি কব পাৰে হেমন্ত বিশ্বই আমি সকলোৱে হেমন্ত বিশ্বৰ লগত থাকিম কিন্তু কাৰণ এই কথা তেওঁলোকে কব নোৱাৰে তেওঁলোক বহতীয়া তেওঁলোক চামচা গতিকে আমি বাৰে বাৰে কওঁ একেবাৰে শেষৰটো সেনাৰ কেন্দ্ৰীয় মুখপাত্ৰ প্ৰকাশ বৰুৱাৰ পৰা আজি যদি অসমৰ এই বান পৰিস্থিতি যদি বিহাৰত হলহেতেন অসমৰ এই বান পৰিস্থিতি যদি হিমাচ হিমাচল প্ৰদেশত হলহেতেন তেনেহলে কিন্তু কেন্দ্ৰীয় বিজেপি নেতাৰ কেন্দ্ৰীয় মন্ত্ৰীৰ কিন্তু তৎপৰতাৰ সীমা সংখ্যা নোহোৱা হলহেতেন কিন্তু অসমৰ ক্ষেত্ৰত ইয়াত দেখিবলৈ পোৱা নাই অসমৰ এই পৰিস্থিতি কৰি আছো বিজেপিৰ বিজেপিৰ অসমৰ বানপানীৰ সমস্যাক সমষ্টি বাসীৰ সমস্যাক আওকাণ কৰিছে একেবাৰে শেষৰ মন্তব্য কি কব সৰ্বপ্ৰথমে এটা কথা কব বিচাৰো যে আপুনি প্ৰশ্ন সুধিছিল যে বিহাৰত বা হিমাচলত হোৱা হলে যেনেধৰণৰ প্ৰত্যেকজন কেন্দ্ৰীয় মন্ত্ৰী তাত উপস্থিত হলহেতেন যে আমাৰ ইয়াত কিয় উপস্থিত হোৱা নাই তাৰ কথাটো হৈছে বিহাৰত যিকেইজন আছে তেওঁলোক নেতা আছে জনপ্ৰতিনিধি আছে আৰু আমাৰ অসমত যিকেইজন আছে দালাল আছে চামচা আছে কাৰোবাৰ ভৰি ধুওৱা মানুহ আছে তেওঁলোক জনপ্ৰতিনিধি নহয় তেওঁলোকে ভাও ধৰি আছে জনপ্ৰতিনিধিৰ এটা ভাও ধৰিছে দামী কাপোৰ দুযোৰ পিন্ধি এ এওঁলোক হৈছে একো একোটা নীলা শিয়াল অসমৰ জনসাধাৰণে ইতিমধ্যে গম পাইছে যে এওঁলোক একো একোটা নীলা শিয়াল আৰু এই নীলা শিয়ালৰ বেগ ধৰি আমাৰ মাজত আমাৰ অসমীয়া সৰ্বসাধাৰণ জনসাধাৰণৰ মাজত বাঘৰ ভাও দিয়ে সিংহৰ ভাও দিয়ে কিন্তু দিল্লীলৈ গলেই তেওঁলোকৰ গোটেই ভাওকটো ওলাই পৰে যে তেওঁলোক একো একোটা প্ৰকৃততে নীলা শিয়ালে তেওঁলোকে কোনো বস্তু আজৰি আনিব নোৱাৰে তেওঁলোক নিজেই পুতি গৈ আছে আৰু তেওঁলোকে চকুত চকুত হৈ কথা কব পৰা সাহস নাই কলিজা নাই কিয়নো যদি চাই তেওঁলোকক এটা ধমকিত হিমন্ত বিশ্ব শৰ্মা বহি থাকিব লাগিব অমিত শ্বাহৰ কথা ধাৰদা কেলেংকাৰী খুলি দিম বুলি কলে ফাইল অমিত শ্বাহ বহি যাব এটা কথা আপোনালোকে অলপ দিনৰ আগত দেখিছে অসমৰ আটাইতকৈ ডাঙৰ গুণ্ডা মন্ত্ৰী পীযুষ হাজৰিকাৰে এটা ধমকি দিছিলে কিন্তু সেই গুণ্ডা মন্ত্ৰীটোত ফাঁচী বজাৰত থকা বহিৰাগত গুণ্ডা বেছি ডাঙৰ গুণ্ডা সেইটো প্ৰমাণ হল দিল্লীত গৈ যে একো কব নোৱাৰে এইটো এটা চিৰন্ত সত্য কথা আৰু আপুনি সোধা পাছৰ প্ৰশ্নটো উত্তৰ দিছো যিটো কথা আপুনি কৈছে যে বৰ্তমান আমাৰ জনপ্ৰতিনিধি বানপানীৰ সময়ত আমাৰ ইয়াত নাই বাহিৰত বিদেশত প্ৰমোদ ভ্ৰমণত ব্যস্ত তেওঁ থকাত আমি কোনো আমি আচৰিত হোৱা নাই কিয়নো বৰ্তমান তিনি বছৰ হৈ গল এই তিনি বছৰত আমাৰ ব্ৰহ্মপুৰ সমষ্টিৰ যিজন জনপ্ৰতিনিধি এই জনপ্ৰতিনিধিজন কিন্তু সম্পূৰ্ণ ব্ৰহ্মপুৰ সমষ্টিৰ ৰাইজৰ জনপ্ৰতিনিধি নহয় এখেত হৈছে মাথো চাৰি পাঁচজন মানুহৰ জনপ্ৰতিনিধি তেওঁ পৰিচালনা কৰি থাকে মাথো চাৰি পাঁচজন মানুহে প্ৰয়োজন হলে তেওঁলোকৰ নামো মই প্ৰকাশ কৰি দিব পাৰিম তেওঁলোকৰ নামো আপোনালোকৰ আগত অসমৰ ৰাইজৰ আগত উন্মোচন কৰি দিম তেওঁ যদি কেতিয়াবা আহে ব্ৰহ্মপুৰ সমষ্টিলে তেওঁ মাথো কাৰোবাৰ দোকান উদ্ঘাটন কৰিবলৈ আহে তেওঁ যদি ব্ৰহ্মপুৰ সমষ্টিলে কবাত আহে কাৰোবাৰ বাৰ্থডে খাবলৈ আহে ক'ৰবাত কিবা এটা উন্মোচন কৰিবলৈ আহিব গামোচা এখন ল'ব আহিব তাৰ বাহিৰে তেওঁ জনসাধাৰণৰ যেতিয়া দুখ দুৰ্দশা হ'ব তেতিয়া তেওঁ আহিব নোৱাৰে কিয়নো তেওঁ বানপানী সময়ত যদি তেওঁ আহে তেওঁৰ জোতাত বোকা লাগিব তেওঁৰ কাপোৰত বোকা লাগিব বোকা পানী লাগিব গোন্ধ ওলাই যাব সেইকাৰণে তেওঁ নাহে যিহেতু আমি জানিছো তেওঁ বহুত ব্ৰেণ্ডেড ব্ৰেণ্ডেড ডাঙৰ ডাঙৰ কাপোৰ কিনে কিয়নো তেওঁ আমি আজি ইলেকশ্যন খেলাৰ আগতে বা ইলেকশ্যন খেলাৰ সময়তে আমি পাইছিলোঁ আগৰবাৰ তেওঁ সামগ্ৰী খেলোতে আমি পাইছিলোঁ পেপাৰে পত্ৰ নিউজতো পাইছিলো বেংকৰ পৰা তেওঁ বহুত কোটি কোটি টকা লব পাৰে তেওঁক চৰকাৰে বহুত কোটি কোটি টকা দি থৈছে সেয়া টকাই তেওঁ দামী যি বিলাসী জীৱন যাপন কৰি আছে তেওঁ কেনেদৰে লগাব ভৰিত জোকা বোকা তেওঁ কেনেকে লগাব আৰু সেয়েহে আমি কওঁ ব্ৰহ্মপুৰবাসীয়ে নহয় সমগ্ৰ অসমবাসীয়ে আহি থকা নিৰ্বাচনত আপোনালোকে গম পাব বিজেপিক বিদায় দিব আৰু ব্ৰহ্মপুৰ সমষ্টিত আপোনাক আজি বীৰ লাচি থানা অসমৰ তৰফৰ পৰা কলো বহমপুৰ সমষ্টিটো হৈছে জাতীয়তাবাদৰ সমষ্টি ইয়াত কুখ্যাত কোলাংগাৰ কিছুমান আহি জাতীয়তাবাদত হেৰ হেৰ প্ৰতিপন্ন কৰিলে কিন্তু তাত পুনৰ ঘূৰি আহিব বহমপুৰ সমষ্টিৰ নৱপ্ৰজন্মই ঘূৰাই আনিব এই জাতীয়তাবাদৰ ধ্বজা ছাব্বিছৰ পিছত যিটো গোস্বামীক আপোনালোকে দেখা নাপায় এই বহমপুৰত আৰু এটা কথা আপুনি চাওক যিমানবাৰ বানপানী হৈছে যিমানবাৰ কামপুৰত বানপানী আহি আমাৰ ৰাইজক ধ্বংস কৰিছে সৰ্বসাধাৰণ জনসাধাৰণৰ ঘৰ দুৱাৰ ভাগি শেষ হৈ যায় গৰু ম'হ মৰি যায় ভঁৰালৰ ধান শেষ হৈ যায় কিন্তু ঠিকাদাৰকেইটাই নতুন নতুন মাটি কিনে ঠিকাদাৰকেইটাই নতুন নতুন গাড়ী লয় আৰু এই আমাৰ বিধায়কৰ চামচা কেইজনে কিন্তু নতুন নতুন ঘৰ বনায় এইটোৱে হৈ আছে প্ৰত্যেকবাৰে আৰু এই বানপানীটো আমাৰ সৰ্বসাধাৰণ মানুহৰ বাবে ব্ৰহ্মপুৰবাসী ৰাইজৰ বাবে যদিও অভিহাপ কিন্তু এই চামচা কিজনৰ কাৰণে কিন্তু আশীৰ্বাদ আৰু এই ঠিকাদাৰকিজনৰ কাৰণে আশীৰ্বাদ আৰু এই যিকেইজনে কমিশ্যন লয় যিকেইজন আমাৰ চৰকাৰী বিষয়া আছে যিকেইজন শাসনৰ গাদীত থকা মানুহ আছে তেওঁলোকৰ বাবে কিন্তু আশীৰ্বাদ এই বানপানী হ'ল আমাৰ ইয়াত মথাউৰি ভাঙিলে ভঙাৰ পৰিণাম স্বৰূপে তেওঁলোকে ইতিমধ্যে চাগে তেওঁলোকে বাজেট বনালে ফুলালীয়েকক কি দিব ভায়েকক কি দিব শহুৰক কি দিব এইবাৰ নেক্সট কপ দিয়া পাতিবগৈ গৈ তেওঁলোকে ইতিমধ্যে বাজেট বনালে কিন্তু আমাৰ জনসাধাৰণ মৰি গৈছে গোটেই বিষয়টো যদি তদন্ত কৰে কামপুৰ সমষ্টিৰ যি বহমপুৰ সমষ্টিৰ কামপুৰ এলেকাত চাংচুকি মেধিগাঁও দেউৰী গাঁও পটিয়াপ কামপুৰ বুঢ়াপটীয়া গাঁও টকৌদুবি আপুনি গোটেইখিনি যদি আপুনি তদন্ত কৰিবলৈ যায় তেনেহ'লে গোটেই বিষয়টো ওলাই পৰিব কিমান টকা এলপ হ'ল কিমান টকাৰ কাম হ'ল আৰু বৰ্তমান কিমান টকা তেওঁলোকে উলিয়াই লৈ গল পঞ্চাশ শতাংশ কাম নকৰাকৈ তেওঁলোকে আশী শতাংশৰ ওপৰত পইচা উলিয়াই লৈ গল ইয়াৰ তদন্ত কৰিবনে সেয়ে আমি এটাই কওঁ বীৰ লাচি থানা অসমে ইয়াৰ তদন্ত কিন্তু এদিন বীৰ লাচি থানা অসমে কৰিব জনসাধাৰণক লগত লৈ এই ভণ্ড নেতাবিলাকৰ কিন্তু চৰিত্ৰ উন্মোচন কৰাম যে এইটো চিৰন্তন সত্য নিশ্চিতভাৱে ধন্যবাদ জনাইছো যিটো গোস্বামী বিয়া সবাহ খাবৰ বাবে নাই মই ব্য়ক্তিগতভাৱে কাকো আক্ৰমণ নকৰো মই সেই পৰ্যায়ৰ ৰাজনীতি নকৰো কিন্তু এইটো কথা সঁচা যে ওপৰত যিসকল আজি পেনেলত আছিলে তেওঁলোকে যিবিলাক কথা কৈছে সেই কথাবিলাক অস্বীকাৰ কৰিব নোৱাৰি কাৰণ ময়ো দেখিছো যে বিধায়কগৰাকী কেইজনমান তেওঁৰ চামচাৰ কথামতে ফলে চাৰি পাঁচজন মানুহে তেওঁক নিয়ন্ত্ৰণ কৰে ব্ৰহ্মপুৰৰ সাধাৰণ জনসাধাৰণৰ লগত ইতিমধ্যে তেওঁৰ জনসম্পৰ্ক বিচ্ছিন্ন হৈ গৈছে আৰু দেখা পোৱা যায় যে তেওঁৰ যিটো জনসাধাৰণৰ প্ৰতি দায়িত্ব দায়বদ্ধ থাকিব লাগিছিলে স্বাভাৱিক আন্দোলনৰ পৰা অহা নাই কোনোদিন জনসাধাৰণৰ কাম কাজ কৰি পোৱা নাছিলে তেওঁ এগৰাকী ঠিকাদাৰ আছিলে তাৰ আগতে তেওঁ বেংকৰ পৰা ঋণ লৈছিলে গতিকে এগৰাকী বেপাৰী মানুহ ব্যৱসায়ী মানুহ গতিকে তেওঁ এই ধৰণৰ কামেই কৰিব গতিকে এই কথা বতৰাবিলাকৰ পৰা মই এই কথাটোৱে কব বিচাৰিছো যে আমি ভুল মানুহ এজনক বিধানসভাৰ মজিয়ালৈ পঠাইছিলো গতিকে এই ভুলটো আমি সলনি কৰিব লাগিব সংশোধন কৰিব লাগিব দুহেজাৰ ছাব্বিছত তেওঁৰ বিকল্প বিচাৰিব লাগিব আৰু যদি আমি বিকল্প বিচাৰিব নোৱাৰো তেতিয়াহ'লে কিন্তু ব্ৰহ্মপুৰৰ সমষ্টিৰ সমস্যা সমূহ এই ধৰণেই থাকিব দুই চাৰিজন মানুহে সেই সা সুবিধাবিলাক লাভ কৰি থাকিব কিন্তু জনসাধাৰণৰ একো উন্নতি নহব গতিকে জনসাধাৰণৰ কথাবিলাক উপলব্ধি কৰিব লাগিব কেৱল প্ৰতিশ্ৰুতি প্ৰলোভনৰ মাজত বুৰ গৈ পেলাই বিভিন্ন আঁচনিৰ নামত বিজেপিক ভোট দি থাকিলে যে যিবিলাক প্ৰকৃত সমস্যা